Hello everyone, মই কালি যে আপোনাক যে মই লেভেলছ কেইটা যে দিছিলোঁ আপোনাক কেইটামান ষ্টকছৰ সেইবোৰ আপোনাৰ বহুত ভালেখিনি গৈছে অ'কে চ' আপুনি আজি যদি আপুনি দেখা পায় মই আপোনাক দেখাই আছোঁ বেংক নিফটি মই আপোনাক কালি মই ক্লিয়াৰলি কৈছিলোঁ যে মই এইবোৰ লেভেলছ মই অলৰেডি মই ইয়াতে দিয়া আছে আপোনাৰ চ' এইবোৰ লেভেলছৰ তলত যদি আমি ক্লজিং দেখা পাওঁ আমি ইয়াতে কি কৈছিলোঁ যে ইয়াতে আমি চেলুন মুভ এটা আমি এক্সপেক্ট কৰিব পাৰোঁ চ' মোৰ ইয়াতে ট্ৰেডটো দিয়া আছিলে চ' বৰ্তমান আপোনাৰ এতিয়া ফাৰ্ষ্ট ছাপৰ্ট লেভেল হ'ব বেংক নিফটিৰ কাৰণে 49,600 তো আমাৰ এইটোৰ কাৰণে আমাৰ ফাৰ্ষ্ট ছাপৰ্ট লেভেল হ'ব নেক্সট যোনটো ছাপৰ্ট লেভেল আছে এইটো হৈছে আপোনাৰ 48,500 চ' এইবোৰ আপুনি চাই ল'ব আপুনি ভালকে লেভেলছ কেইটা আৰু নেক্সট ছাপৰ্ট লেভেল আছে আপোনাৰ 49,000 অ'কে চ' এতিয়ালৈকে আমাৰ একো বাইঙৰ একো আমি চিগনেল পোৱা নাই তো যেতিয়ালৈকে আমি বাইঙৰ কাৰণে প্ৰপাৰ কনফাৰ্মেশ্যন নাপাওঁ আমি তেতিয়ালৈকে আমি ইয়াতে একো বাইঙৰ কাৰণে ট্ৰেডছ আমি ইনিচিয়েট নকৰোঁ যদি মাৰ্কেট আপোনাৰ 50,200 লেভেলৰ ওপৰত যদি এবাৰ ক্লজিং দিছে তেনে ডেফিনেটলি আমি ইয়াতে এটা বাইঙৰ কাৰণে প্লেন কৰিব পাৰোঁ এটলিষ্ট আমি 50,300 লৈকে আমি এটা প্লেন কৰিব পাৰোঁ অ'কে অৰেলছ আমি ইয়াতে বাইঙৰ কাৰণে নাযাওঁ চেম এক্সেক্টলি যদি আমি নিফটিৰ কাৰণে যদি চাওঁ নিফটি আমাৰ যোনবোৰ মই প্লেন দিছিলোঁ যোনবোৰ মই ট্ৰেডছ দিছিলোঁ সেইবোৰ লাইক ভালেই গৈছে মোৰ এইবোৰ চব লেভেলছ আছিলে আজি মাৰ্কেট ইমান ডাঙৰ গেপ ডাউন কৰিছে মোৰ চব লেভেলছ পাৰ কৰি কিনে ইয়াতে কৰিছে আৰু মোৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট লেভেল আছে ইয়াৰ পৰা এক্সেক্টলি মাৰ্কেট ছাপৰ্ট কৰি কিনে এইটো ব্ৰেক ডাউন দিছে চ' এতিয়া বৰ্তমান নিফটি আমাৰ ছাপৰ্ট লেভেল সেনেকুৱা একো খাছ একো ছাপৰ্ট লেভেল ইয়াতে নাই বাট ষ্টিল আমি ইয়াতে এটা ছাপৰ্ট লেভেল দেখা পাই আছোঁ 23,600 কাষত তাৰে আগত একো মেজৰ ছাপৰ্ট লেভেল ইয়াতে নাই চ' নেক্সট ছাপৰ্ট লেভেল হৈছে আপোনাৰ এইটো লেভেল হৈছে আমাৰ ছাপৰ্ট লেভেল যোনটো হৈছে আপোনাৰ 23,900 চ' 23,900 তলত যদি নিফটি যদি ক্লজিং দিছে দেন আমি ডেফিনেটলি 23,600 লৈকে আমি প্লেন কৰিব পাৰোঁ আমাৰ ট্ৰেডটো ঠিক আছে চ' আই হোপ আপোনালোকে বুজি পাইছে আৰু মই টেলিগ্ৰামত যোনবোৰ মই এনালিচিছৰ ভিডিঅ' মই যোনবোৰ দিওঁ সেইবোৰ আপুনি চাব কাৰণ আমাৰ মেক্সিমাম টাইম মানে আমাৰ এনালিচিছটো কাম কৰে আৰু ঠিক আছে চ' অ'কে দ্যাটছ অল ফৰ টুডে থেংক ইউ